নমস্কাৰ বন্ধুসকল, মই বিষ্ণু চুটি আপোনালোকক স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ বাবে বুৰঞ্জী বিষয়ৰ 10টা প্ৰশ্ন উত্তৰ লৈ আনিছোঁ। যদি ভিডিঅ'বিলাক ভাল লাগে আপোনালোকে শ্বেয়াৰ কৰিব, আৰু যদি আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব। আহকচোন ভিডিঅ'টি আৰম্ভ কৰোঁ। প্ৰথম প্ৰশ্ন, মৌৰ্য বংশৰ শাসনকালত ভূমিগৰাকী কোন আছিল? ইয়াত এনেধৰণে দিব পাৰে, জমিদাৰ, ব্যক্তি, গাঁও পঞ্চায়ত, সম্ৰাট। ইয়াত শুদ্ধ উত্তৰ হ'ব সম্ৰাট। নেক্সট প্ৰশ্ন, মৌৰ্য বংশৰ ৰাজত্বকালত দেশত কি কি ভাষা প্ৰচলিত আছিল? পালি, প্ৰাকৃত, সংস্কৃত, তিনিওটা ভাষা। ইয়াত শুদ্ধ উত্তৰ হ'ব তিনিওটা ভাষা। মৌৰ্য বংশৰ শাসনকালত ইয়াৰ তিনিওটা ভাষাৰ প্ৰচলন আছিল। নেক্সট প্ৰশ্ন, গুপ্ত বংশৰ প্ৰতিষ্ঠাতা কোন আছিল? ইয়াত এনেধৰণে দিব পাৰে, শ্ৰীগুপ্ত, প্ৰথম চন্দ্ৰগুপ্ত, সমুদ্ৰগুপ্ত, ৰামগুপ্ত। ইয়াত শুদ্ধ উত্তৰ হ'ব শ্ৰীগুপ্ত। কোনজন সম্ৰাটক ভাৰতীয় নেপোলিয়ন বোলা হয়? এনেধৰণে দিব পাৰে, স্কন্ধগুপ্ত, প্ৰথম চন্দ্ৰগুপ্ত, সমুদ্ৰগুপ্ত, দ্বিতীয় চন্দ্ৰগুপ্ত। ইয়াত শুদ্ধ উত্তৰ হ'ব সমুদ্ৰগুপ্ত। নেক্সট প্ৰশ্ন, প্ৰশ্ন, বৰাহমিহিৰে ৰচনা কৰা গ্ৰন্থৰ মূল বিষয় কি আছিল? ইয়াত এক, জ্যোতিৰ্বিদ্যা, দুই, চিকিৎসা বিজ্ঞান, তিনি, গণিত শাস্ত্ৰ, চাৰি, ব্যাকৰণ। উত্তৰ হ'ব জ্যোতিৰ্বিদ্যা। নেক্সট প্ৰশ্ন, চুলতান মামুদে কিমানবাৰ ভাৰত আক্ৰমণ কৰিছিল? বাৰবাৰ, পোন্ধৰবাৰ, সোতৰবাৰ, ওঠৰবাৰ। ইয়াত কিমানবাৰ হ'ব? শুদ্ধ উত্তৰ হ'ব সোতৰবাৰ। চুলতান মামুদে সোতৰবাৰ ভাৰত আক্ৰমণ কৰিছিল। নেক্সট প্ৰশ্ন, আল বেৰুণী কাৰ ৰাজসভাৰ সভাপণ্ডিত আছিল? চুলতান মামুদ, মহম্মদ ঘুৰী, ইলতুৎমিছ, কুতুবুদ্দিন আইবাক। ইয়াত শুদ্ধ উত্তৰ হ'ব চুলতান মামুদ। নেক্সট প্ৰশ্ন, তৰাইনৰ প্ৰথম যুদ্ধ কেতিয়া হৈছিল? তৰাইনৰ প্ৰথম যুদ্ধ কেতিয়া হৈছিল? এক, 1190, দুই, 1991, তিনি, 1992, চাৰি, 1994। শুদ্ধ উত্তৰ হ'ব 1991 খ্ৰীষ্টাব্দত। নেক্সট প্ৰশ্ন, তৰাইনৰ প্ৰথম যুদ্ধত মহম্মদ ঘুৰীক পৰাস্ত কৰা ৰাজপুত ৰজাজন কোন? ইয়াত আহিব প্ৰতাপসিংহ, বীৰসিংহ, পৃথ্বীৰাজ চৌহান, জয়চন্দ্ৰ। ইয়াত শুদ্ধ উত্তৰ হ'ব পৃথ্বীৰাজ চৌহান। ধন্যবাদ। আমাৰ চেনেলৰ প্ৰতিটো নতুন ভিডিঅ' আপডেট পাবলৈ আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু যদি ভিডিঅ'টি ভাল লাগে তেনেহ'লে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। ধন্যবাদ।